নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ এই চেনেলটোলৈ জবিন আসাম। বন্ধুসকল, আজি ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগত আপোনালোকক জনাব বিচাৰিছোঁ যে মোৰ এই চেনেলটোত আপোনালোকে দৈনিক ভাৰত চৰকাৰৰ লগতে অসম চৰকাৰৰ বিভিন্ন চৰকাৰী চাকৰিৰ লগতে বেচৰকাৰী চাকৰিৰ আপডেটসমূহ পাই থাকিব। গতিকে আপোনালোকে ডেইলি বেচিছত এই চাকৰিসমূহৰ আপডেট পাবলৈ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰক। বন্ধুসকল, মই আজি যোনটো ফাৰ্ষ্ট মই যোনটো চাকৰি আপডেট লৈ আহিছোঁ সেইটো আহিছে আসাম গ্ৰামীণ বিকাশ বেংকৰ ফালৰ পৰা। ইয়াত কিছুমান কণ্ট্ৰেকচুৱেল বেচিছত জব ওলাইছে, কিন্তু আপোনালোকৰ যদি শিক্ষাগত অৰ্হতা আছে তেন্তেহ'লে আপোনালোকে নিশ্চয় এপ্লাই কৰিব পাৰে। ত' এই চাকৰিসমূহ বিভিন্ন ডিষ্ট্ৰিক্টত ওলাইছে। ফাৰ্ষ্টলৈ শোণিতপুৰ, যোৰহাট, বঙাইগাঁও, কামৰূপ মেট্ৰ', কামৰূপ আদি পষ্টসমূহ ওলাইছে। আৰু পষ্টসমূহ হৈছে ফাৰ্ষ্ট পষ্টটো হৈছে ডাইৰেক্টৰ পষ্ট, ছেকেণ্ড ফেকাল্টি, থাৰ্ড অফিচ এছিষ্টেণ্ট আৰু ফ'ৰ্থ এটেণ্ডেণ্ট। আৰু ইয়াৰ দৰমহাসমূহ ক্ৰমে দিয়া আছে 30,000 টকা, 20,000 টকা, 12,000 টকা আৰু 8,000 টকা। আৰু ইয়াৰ শিক্ষকতা অৰ্হতা যোনটো বিচাৰিছে, আপোনালোকে ডাইৰেক্টৰ পষ্টৰ কাৰণে এপ্লাই কৰে তেতিয়াহ'লে আপুনি কি হ'ব লাগে, গ্ৰেজুৱেট হ'ব লাগিব, নহ'লে পষ্ট গ্ৰেজুৱেট হ'ব লাগিব। আৰু কি হ'ব লাগে, ৰিটায়াৰ্ড অফিচাৰ হ'ব লাগিব। আৰু ৰিটায়াৰ্ড অফিচাৰ কমাৰ্চিয়েল বেংকৰ পৰা আপুনি ৰিটায়াৰ্ড হ'ব লাগিব। আৰু ইয়াৰ যোনটো ছিলেকশ্যন হ'ব, ছিলেকশ্যন প্ৰচিডিউৰ এইটো পষ্টৰ কাৰণে, মানে অৰ্থাৎ ডাইৰেক্টৰ পষ্টৰ কাৰণে আপোনাৰ যোনটো ছিলেকশ্যন হ'ব, এইটো পাৰ্চনেল ইণ্টাৰভিউ বেচিছ হ'ব আৰু লগতে আপুনি প্ৰেজেণ্টেশ্যন দিব লাগিব। যোনটো ফেকাল্টি, ইয়াৰ পাছত যোনটো পষ্ট আছে ফেকাল্টি পষ্ট, এই পষ্টৰ কাৰণে আপুনি গ্ৰেজুৱেট হ'ব লাগিব বা পষ্ট গ্ৰেজুৱেট হ'ব লাগিব। আৰু আপোনাৰ গ্ৰেজুৱেট হ'লেও বা পষ্ট গ্ৰেজুৱেট হ'লেও ইয়াৰ লগতে আপুনি এক্সিলেণ্ট কমিউনিকেশ্যন স্কিল থাকিব লাগিব আপোনাৰ, লগতে আপোনাৰ কি থাকিব লাগিব, কম্পিউটাৰ নলেজো থাকিব লাগিব। আৰু ইয়াৰ যোনটো ছিলেকশ্যন প্ৰচেছ, সেইটো পাৰ্চনেল ইণ্টাৰভিউ লগতে প্ৰেজেণ্টেশ্যনো দিব লাগিব। থাৰ্ড যোনটো পষ্ট ওলাইছে সেইটো হৈছে অফিচ এছিষ্টেণ্ট, ইয়াৰ কাৰণে আপুনি গ্ৰেজুৱেট হ'লে এপ্লাই কৰিব পাৰে। আৰু ইয়াৰ লগতে আপোনাৰ থাকিব লাগিব ফ্লুৱেঞ্চি ইন ইংলিছ আৰু আছামিজ, মানে আপুনি অসমীয়াত আৰু ইংৰাজীত ভালকৈ কথা পাতিব পৰা হ'ব লাগিব। আৰু এম এছ অফিচ, মানে আপোনাৰ বেছিক যোনখিনি কম্পিউটাৰ নলেজ আছে সেইখিনি থাকিব লাগে। আপুনি ইণ্টাৰনেটৰ নলেজ বা বেছিক কম্পিউটাৰ টাইপিং স্পীড, এই বেছিক কম্পিউটাৰ নলেজসমূহ থাকিব লাগে। ইয়াৰ কাৰণে অকল পাৰ্চনেল ইণ্টাৰভিউ হ'ব, ইয়াৰ কাৰণে কোনো প্ৰেজেণ্টেশ্যন দিব নালাগে। ফ'ৰ যোনটো পষ্টটো আছে সেইটো হৈছে এটেণ্ডেণ্ট, এটেণ্ডেণ্টৰ কাৰণে আপুনি এইট পাছ থাকিলে আপুনি এপ্লাই কৰিব পাৰে। গতিকে আৰু ইয়াৰ ছিলেকশ্যন প্ৰচেছ পাৰ্চনেল ইণ্টাৰভিউ হ'ব আৰু ইণ্টাৰভিউ আপোনাৰ গুৱাহাটীত হ'ব। গতিকে যদি আপোনালোকৰ শিক্ষাগত অৰ্হতা আছে আপোনালোকে নিশ্চয় এপ্লাই কৰক। ইয়াত চাওক, ইয়াত লিখা আছে যে ইণ্টাৰভিউ ছিলেকশ্যন প্ৰচিডিউৰ পাৰ্চনেল ইণ্টাৰভিউ হ'ব ফৰ, আৰু পাৰ্চনেল ইণ্টাৰভিউ এণ্ড প্ৰেজেণ্টেশ্যন ফৰ পষ্ট 1 and 2। আৰু বাকী যোনটা পষ্ট আছে পষ্ট 3 আৰু 4ৰ কাৰণে অকল পাৰ্চনেল ইণ্টাৰভিউ হ'ব। এতিয়া আহিল যে এপ্লাই কেনেকৈ কৰিব। বন্ধুসকল, আপোনালোকে অসম গ্ৰামীণ বিকাশ বেংকৰ ৱেবছাইটত গ'লে PDFটো ডাউনলোড কৰি ল'ব পাৰিব। আৰু ইয়াত আপোনালোকৰ এখন ফৰ্ম দিয়া আছে, এই ফৰ্মখন মই দেখুৱাই দিছোঁ আপোনালোকৰ ফৰ্মখন, যে এই ফৰ্মখন আপোনালোকে ফিল আপ কৰি পেলাই আপোনাৰ এইটো অনলাইন এপ্লাই নহয়, এইটো অফলাইন এপ্লাই কৰিব লাগিব। ফিল আপ কৰি পেলাই গোটেইখিনি যি তথ্য বিচাৰিছে সম্পূৰ্ণ তথ্য দি এই যোনটো এড্ৰেছ দিয়া আছে সেই এড্ৰেছত স্পীড পষ্ট কৰি দিব। আৰু লগতে আপোনালোকে দিব লাগিব আপোনাৰ যোনখিনি এডুকেশ্যন কোৱালিফিকেশ্যন আছে, আপোনালোকৰ এজ প্ৰুফ চাৰ্টিফিকেট বা আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেটসমূহ ছেল্ফ এটেষ্ট কৰি লগত আপোনাক দি দিব লাগিব। গতিকে বন্ধুসকল, আপোনালোকৰ নিশ্চয় এইটো পষ্টৰ কাৰণে এপ্লাই কৰক। আৰু নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাম বেলেগ এটা জব আপডেট লৈ। তেতিয়ালৈকে ধন্যবাদ।